ড্রাগছৰ বিৰুদ্ধে বৰপেটাত পুনৰ আৰক্ষীৰ অভিযান নিষিদ্ধ ব্ৰাউন চুগাৰ সহ আৰক্ষীৰ জালত পৰিল ড্ৰাগছ ব্যৱসায়ী ধৃত ড্ৰাগছ ব্যৱসায়ীটো বৰাগদিয়া গাঁৱৰ মইনুদ্দিন আলী বৰাগদিয়া গাঁৱৰ আজগৰ আলীৰ 24 বছৰীয়া পুত্ৰ মইনুদ্দিন আলীয়ে দীৰ্ঘদিনৰ পৰা ঘৰতে ড্ৰাগছৰ ব্যৱসায় চলাই আহিছিল বৰপেটা থানাৰ ভাৰপ্ৰাপ্ত বিষয়া প্ৰাণজিৎ দাসে গ্ৰাহকৰ ৰূপত গৈ ড্ৰাগছ ব্যৱসায়ীটোক গ্ৰেপ্তাৰ কৰে আৰক্ষীয়ে ড্ৰাগছ ব্যৱসায়ীটোৰ পৰা ড্ৰাগছ 45টা কণ্টেইনাৰ জব্দ কৰিবলৈ সক্ষম হয় অৱশ্যে আৰক্ষীৰ অভিযানৰ সময়ত আন এটা ড্ৰাগছ ব্যৱসায়ী পলাই সাৰিবলৈ সক্ষম হয় বৰপেটাত ক্ৰমাৎ বৃদ্ধি পাই অহা ড্ৰাগছ ব্যৱসায়ীৰ বিৰুদ্ধে বৰপেটা আৰক্ষীয়ে ব্যাপক অভিযান অব্যাহত ৰাখিছে চলিত মাহটোত বৰপেটা আৰক্ষীয়ে বৃহৎ পৰিমাণৰ নিষিদ্ধ ব্ৰাউন চুগাৰ আৰু নিচাযুক্ত টেবলেট ঔষধসহ কেইবাজনো ড্ৰাগছ ব্যৱসায়ীক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয় ইপিনে পলায়ন কৰা ড্ৰাগছ ব্যৱসায়ীটোৰ সন্ধানত আৰক্ষী অভিযান অব্যাহত থকা বুলি সদৰি কৰে আৰক্ষীয়ে আমাৰ এটা গোপন সূত্ৰৰ ওপৰত ভিত্তি কৰি বৰপেটা ডিষ্ট্ৰিক্টৰ বাৰামাৰা ঠাইখনত আমি গ্ৰাহকৰ বেগ লৈ পেলাই আমাৰ অচি বৰপেটা এছ আই মুক্তাজুৰহমান সহ সংস্থাপক গৈ তাত আমি মইনুদ্দিন এইচ 24 দেউতাকৰ নাম আজগৰ আলী বৰাকিয়াৰ ঘৰ বৰপেটা তেওঁক বাৰামাৰাত 5টা ড্ৰাগছ কণ্টেইনাৰ সহ তেওঁক ধৰা হয় দুজন আছিলে ল'ৰা এজন পলাই যাবলৈ সক্ষম হয় আন্ধাৰৰ সুযোগ লৈ আৰু এজনক মইনুদ্দিনক আমি ধৰোঁ তেওঁৰ লগত 5টা আমি ছাছপেক্টেড টু বি হিৰোইন ব্ৰাউন চুগাৰ আমি ধৰিছোঁ আৰু ইতিমধ্যে তেওঁৰ বিৰুদ্ধে আমি এটা কেছ ৰেজিষ্টাৰ কৰিম আৰু সেই সম্পৰ্কে আমি কৰি আছোঁ কাম ওজন হ'ব 6.70 গতিকে আমি দেখা পাইছোঁ যে বৰপেটা জিলাত যথেষ্ট ড্ৰাগছৰ পৰিভৰ হৈছে আমি যিমান পাৰোঁ ৰাইজৰ সহায় সহযোগৰ ওপৰত নিৰ্ভৰ কৰি আমি ড্ৰাগছ নিৰ্মূল কৰাৰ কাৰণে আমি লাগি আছোঁ আমাৰ মাননীয় এছ পি মহোদয়ো আমাক যথেষ্ট সহায় সহযোগিতা কৰিছে গতিকে ইয়াৰ পিছতো আমি এই ড্ৰাগছৰ বিৰুদ্ধে অভিযান চলাই যাম মূল্যটো আমি সাধাৰণতে এতিয়া ক'ব পৰা নাযায় 6.70 গ্ৰামছটো কেতিয়াবা এটা কণ্টেইনাৰ 3000 লয় কেতিয়াবা 4000-5000 লয় আৰু কেতিয়াবা 2000 দিয়ে গতিকে সঠিককৈ মূল্যটো ক'ব পৰা নাযাব ব্ৰাউন চুগাৰ বুলি সন্দেহ কৰা হৈছে কাৰণ এইবিলাক আমি এফ এছ এলত পঠাম ফৰেনচিক ছায়েন্স লেবৰেটৰীত পঠাম ফৰেনচিক এক্সপাৰ্টে যেতিয়া আমাক ৰিজাল্টটো দিব তাৰ পৰা পজিটিভ অথবা নিগেটিভ কিবা এটাটো ৰিজাল্ট দিব তাৰ ওপৰত নিৰ্ভৰ কৰিয়ে আমাৰ কেছটো চাৰ্জশ্বীট বা এফ আই আৰ হ'ব সাধাৰণতে এইবিলাক পজিটিভ ৰিজাল্টেই আহে গতিকে চাৰ্জশ্বীটেই হ'ব কেছটো তেওঁলোকৰ বিৰুদ্ধে আৰু এজন যিজন পলাতক আছে আমি যিজন আমি ধৰিছোঁ তেওঁৰ পৰা আমি পলাতকজনৰ নাম ঠিকনা ল'ম তেওঁক ধৰিব চেষ্টা কৰিম আৰু তেওঁক ধৃত কৰি তেওঁকো আমি আদালতত প্ৰেৰণ কৰিম আমি ৰাইজক অনুৰোধ জনাম যাতে আমাক এই ড্ৰাগছ নিৰ্মূল কৰাত আমাক সহায় কৰে কিবা খবৰ পালে আমাক দিয়ক আমি নিশ্চয় কাম কৰিম আৰু পুলিচৰ কৰ্তব্য এইটো আমি কাম কৰি যাম আমাৰ মাননীয় আৰক্ষী সঞ্চালক প্ৰধান মহোদয়ো এই ক্ষেত্ৰত যথেষ্ট ষ্ট্ৰিক্ট তেওঁ ড্ৰাগছৰ বিৰুদ্ধে আমাক যথেষ্ট ইনষ্ট্ৰাকশ্যন দিছে আমাৰ এছ পি মহোদয়ো কৈছে যে ড্ৰাগছ উৎখাত কৰিব লাগে বৰপেটাৰ পৰা কাৰ্তিক গুজা ৰিপৰ্ট নিউজ নেক্সট The implementation of science and technology is a blessing for the entire universe in 21st century. At this time, Brahmaputra College, Guwahati, offering BSc Nursing and BSc Medical Lab Technology under Srimant Shankar Dev University of Health Sciences and Government of Assam. We also offer BSc and MSc in various disciplines like Applied Physics, Computer Science, Geology and Chemistry under Assam Science and Technology University. For admission, contact 8811096296. News Nest. We are unstoppable.